শিবসাগৰ কলেজত পাঁচটা পদত মকৰাল কৰা হ'ব সবিশেষ মই এই ভিডিঅ'টোৰ যোগেদি আপোনালোকক জনাব বিচাৰিছোঁ। শিবসাগৰ কলেজত অনা শিক্ষকৰ অৰ্থাৎ নন টিচিঙৰ পাঁচটা পদ পূৰণ কৰিবলৈ অৰ্হতা সম্পন্ন প্ৰাৰ্থী বিচৰা হৈছে। শিক্ষানুষ্ঠানৰ হৈ অধ্যক্ষগৰাকীয়ে প্ৰকাশ কৰা বিজ্ঞাপন অনুসৰি পদকেইটা হৈছে ক্ৰমে লাইব্ৰেৰী বিয়েৰাৰৰ দুটা পদ, লেবৰেটৰী বিয়েৰাৰৰ তিনিটা আৰু চতুৰ্থ বৰ্গৰ এটা পদ। লাইব্ৰেৰী বিয়েৰাৰৰ এটা পদ সংৰক্ষণমুক্ত অৰ্থাৎ আনৰিজাৰ্ভ, যদিও আনটো পদ বিশেষভাৱে সক্ষম প্ৰাৰ্থীৰ বাবে আবণ্টিত। মাকো কৈছোঁ যে লাইব্ৰেৰী বিয়েৰাৰ কাৰণে দুটা পষ্ট আছে, তাৰে এটা পষ্ট হৈছে আনৰিজাৰ্ভ আৰু আনটো হৈছে পি ডব্লিউ ডি কেণ্ডিডেটৰ কাৰণে ৰিজাৰ্ভেশ্যন। তাৰপিছত লেবৰেটৰী বিয়েৰাৰ কাৰণে তিনিটা পদ আছে, তিনিটা পদৰ দুটা ই ডব্লিউ এছৰ কাৰণে আৰু আনটো পদ এছ টি হিলছৰ কাৰণে সংৰক্ষিত। আকৌ কৈছোঁ লেবৰেটৰী বিয়েৰাৰৰ যি তিনিটা পষ্ট আছে দুটা হৈছে ই ডব্লিউ এছ ইকনমিকেলি উইকাৰ ছেকশ্যন যি জেনেৰেল কাষ্টৰসকলে পায়, তাত ই ডব্লিউ এছ দুটা পদ ৰিজাৰ্ভেশ্যন থাকিব আৰু আনটো এছ টি হিলছৰ। চতুৰ্থ বৰ্গৰ পদটো হৈছে সংৰক্ষিত এছ টি প্লেইনৰ ভৈয়াম জনজাতিসকলৰ প্ৰাৰ্থীৰ বাবে চতুৰ্থ বৰ্গৰ পদটো সংৰক্ষিত। এই পদসমূহৰ বাবে প্ৰাৰ্থীৰ শিক্ষাগত অৰ্হতা অষ্টম শ্ৰেণী উত্তীৰ্ণ হ'ব লাগিব, বয়স চল্লিছ বছৰৰ ভিতৰত হোৱা প্ৰয়োজন আৰু বয়সৰ যি হিচাপ দুহেজাৰ বাইছ চনৰ এক জানুৱাৰী তাৰিখত গণ্ডি কৰা হ'ব, বয়স চল্লিছ বছৰ। অৱশ্যে সংৰক্ষিত শ্ৰেণীৰ প্ৰাৰ্থীৰ বাবে বয়সৰ ৰেহাই থাকিব। এই চল্লিছ বছৰটো আচলতে জেনেৰেল কাষ্টৰ কাৰণে আৰু যিসকল অ' বি চি বা এম অ' বি চি হয় তেওঁলোকে তিনি বছৰ ৰেহাই পাব, অৰ্থাৎ তিয়াল্লিছ বছৰ বয়সলৈকে আবেদন কৰিব পাৰিব আৰু এছ টি এছ চি কাৰণে পাঁচ বছৰ থাকে, অৰ্থাৎ পঞ্চল্লিছ বছৰ বয়সলৈকে আবেদন কৰিব পাৰিব। প্ৰাৰ্থী অসমৰ স্থায়ী বাসিন্দা হোৱাৰ লগতে স্থানীয় ভাষাৰ জ্ঞান থকাটো অন্যতম প্ৰয়োজনীয় অৰ্হতা। এই পদসমূহৰ বাবে ইচ্ছুক প্ৰাৰ্থীয়ে অহা তেইছ অক্টোবৰৰ ভিতৰত পোৱাকৈ যাৱতীয় নথিপত্ৰসহ আবেদন কৰিব পাৰে। আবেদন মাচুল হিচাপে ৩০০ টকা ডিমাণ্ড ড্ৰাফ্টৰ জৰিয়তে আদায় দিব লাগিব। প্ৰাৰ্থীয়ে আবেদনৰ লগত নিজৰ মোবাইল নম্বৰ, ইমেইল আইডি আৰু স্বপ্ৰত্যায়িত অৰ্থাৎ ছেল্ফ এটেষ্টেড নথিপত্ৰ গাঁঠি দিব লাগিব। আবেদন প্ৰেৰণৰ ঠিকনা হৈছে ডক্টৰ প্ৰফুল্ল চন্দ্ৰ কলিতা, অধ্যক্ষ আৰু সম্পাদক, শিৱসাগৰ কলেজ, জয়সাগৰ। গতিকে যিসকল উপযুক্ত আবেদন কৰক সোনকালে, এইটো এটা বিশেষ সুযোগ ওলাইছে। আৰু এনেধৰণৰ নিয়োগ সম্পৰ্কীয় গুৰুত্বপূৰ্ণ বাতৰিৰ বাবে আপুনি ইউটিউবত চাই থাকিব কুমাৰ বসন্ত অসম। ধন্যবাদ।